ভৰালী তোলাৰ চেনাইটি চেম্পিয়ন পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ কালি যিহেতু হাজোৰত বুলবুলি যুঁজ হয় আৰু সেই বুলবুলি যুঁজ ন বছৰৰ পিছত বুলবুলি যুঁজ হৈছিল কালি হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰত আৰু তাত কোনে কি পুৰস্কাৰ লাভ কৰিলে সেয়া জনাবলৈ ওলাইছোঁ যে ভৰালী তোলাৰ চেনাইটি নামৰ যিটো বুলবুলি সেই বুলবুলিটোৱে চেম্পিয়ন হৈছে সুদীৰ্ঘ ন বছৰৰ মূৰত হাজোৰ শ্ৰী শ্ৰী হয়গ্ৰীব মাধৱ মন্দিৰৰ বাকৰিত অনুষ্ঠিত হোৱা ঐতিহাসিক বুলবুলি যুঁজত জয়লাভ কৰিলে চেনাইটি নামৰ বুলবুলি চৰাই দিয়ে তীৱ প্ৰতিদ্বন্দ্বিতাৰ অন্তত আহ ভৰালী তোলা ফৈদৰ বুলবুলিটোৱে আহ জিকিবলৈ সক্ষম হল জিকিলে আৰু চেনাইটি নামৰ বুলবুলি চৰাইটো বিশ্বজিত বিশ্বাস নামৰ লোকজনৰ আনহাতে দ্বিতীয় পুৰস্কাৰ লাভ কৰে দীপক কলিতা পৰমেশ নায়ক আৰু নয়নজ্যোতি মালাকাৰে আনহাতে তৃতীয় পুৰস্কাৰ লাভ কৰিলে ঘনশ্যা মালাকৰ নিপন দত্ত বাবুল মজুমদাৰ শৰদ দাস ৰাজীৱ দাস মানৱ দাস ভূপেনু দাস চন্দ্ৰকান্ত মালাকৰ বুলবুলিয়ে গতিকে কালি বুলবুলি যুঁজ আৰু ইমান বছৰ অৰ্থাৎ নটা বছৰৰ নিষেধাজ্ঞাৰ পিছত কালি বুলবুলি যুঁজ অনুষ্ঠিত হয় আৰু সেই বুলবুলি যুঁজক লৈ যিহেতু পূৰ্বৰে পৰা যথেষ্ট উৎসাহী আছিলে আৰু তেনে সময়তে আমি কৈছোঁৱেই যে কোনে কি পুৰস্কাৰ লাভ কৰিলে প্ৰথম পুৰস্কাৰ ত্ৰিছ হাজাৰ টকা আছিলে দ্বিতীয় পুৰস্কাৰ বিশ হাজাৰ টকা আৰু তৃতীয় পুৰস্কাৰ আছিল দহ হাজাৰ টকা আৰু ত্ৰিছ হাজাৰ টকা যি প্ৰথম পুৰস্কাৰ সেই পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে বিশ্বজিৎ বিশ্বাস নামৰ লোকজনৰ চেনাইটি নামৰ বুলবুলিটোৱে যিহেতুকে মই প্ৰথম পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছো ভৰালি তোলাৰ হয় সেইকাৰণে মই খুবেই আনন্দিত আৰু উৎসাহিত আৰু ইহঁতৰ পৰিচৰ্যাটো মই আগতেও কৈছোঁ যে ইহঁতক খুব মৰমৰ আঁকো আচলতে এই মৰমৰ মাজত ৰাখি ইহঁতক ধুনীয়াকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আজি বিগত বিছদিন ধৰি গতিকে এই বিছ দিনৰ অন্ততঃ যি কৃষ্ণ খাদ্য সাধনা সেই সাধনাৰ অন্তত এই সফল হ'বলৈ মানে উপক্ৰম হৈছোঁ এৰি দিব এতিয়া মুকলি আকাশৰ তলত কাইলৈকে এৰি দিম কাইলৈ যিহেতুকে মই পূজা পাৰ্বণ অলপ কৰিম তেতিয়াহ'লে ইহঁতক ৰামদিয়াত ধৰা যিকেইটা চৰাই আছে ৰামদিয়াত এৰি দিম আৰু আমাৰ ইয়াত যিকেইটা চৰাই ধৰিছোঁ আমাৰ ইয়াতে এৰি দিম সেইটো চৰাই আপুনি চেনাইটি নাম চেনাইটি মই খুবেই মৰমৰ গতিকে চেনাইটিয়ে মোক প্ৰথম বীজৰ মানে শিৰত মুখ মুকুত পিন্ধালে সেইকাৰণে মই অশেষ কালিৰ হয় হয় খুবেই দুখ লাগিছে অনুভৱ কৰিছোঁ এটা আজি ইমান দিন ইহঁতক আকৌ লোৱা কৰি ৰাখিছোঁ ইমান ধুনীয়াকৈ গতিকে কালি মনটো উকা হৈ ৰ'ব অকণমান